ये शिलोंग का पेट्रोल पंप जो है सभी पेट्रोल पंप में बहुत लंबा लाइन लगा हुआ है। বিনা কাৰণত অসমৰ মানুহক লক্ষ্য কৰি লোৱাৰ ফল ভুগিবলগীয়া হৈছে এতিয়া মেঘালয়। মেঘালয়ৰ এক প্ৰকাৰ হাহাকাৰ অৱস্থা। মেঘালয়ৰ মানুহে নিজেই উদঙাই দিছে যে অসমত 3টা দিন প্ৰতিবাদ হোৱাৰ পাছত জোৰাবাটত যান বাহন বন্ধ কৰি ৰখাৰ পাছত মেঘালয়ত এতিয়া কি পৰিৱেশে বিৰাজ কৰিছে। এই ভিডিঅ' দেখিলে আপোনালোক আচৰিত হ'ব যে মেঘালয়খন প্ৰকৃততে অসমৰ ওপৰত কিমান নিৰ্ভৰশীল। মাত্ৰ 3টা দিন প্ৰতিবাদ কৰিছে অসমৰ চালকসকলে। খুব শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰি আছে। মেঘালয়লৈ বাহন চলাচল কৰিবলৈ দিয়া নাই আৰু তাৰ পাছত মেঘালয়ত এতিয়া পেট্ৰল ডিজেলৰ নাটনি হ'লেই। শ্বিলঙৰ তেল ডিপুত এতিয়া দীঘলীয়া শাৰী, বহুত দীঘল শাৰী তেল ভৰাবলৈ গাড়ীবোৰে দীঘল শাৰী পাতিছে। মেঘালয়ৰ মানুহে নিজেই ভিডিঅ' বনাই কৈছে যে জোৰাবাটত যদিহে আৰু 2-3 দিন প্ৰতিবাদ হৈ থাকে তেনেহ'লে মেঘালয়ত চাউল, দাইল, চেনি অৰ্থাৎ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰো নাটনি হ'ব। গতিকে আপুনি ভাবক যে মেঘালয়খনে অসমৰ ওপৰত কিমান নিৰ্ভৰশীল আৰু অসমক জোকাৰি লৈ কিমান ভুল কৰিছে। চাওক এই ভিডিঅ'টো সম্পূৰ্ণকৈ। हेलो दोस्तों, ये शिलोंग का पेट्रोल पंप जो है सभी पेट्रोल पंप में बहुत लंबा लाइन लगा हुआ है। देखिए उधर में इतना लंबा सा लाइन में, इधर में नियरली 1 hour आई हैव बीन हियर इन द लाइन, लेकिन अभी तक भी लाइन पहुंचा नहीं है। और कोई पेट्रोल पंप में तो पेट्रोल पंप भी ख़त्म हो चुका है। If this situation continues, then but essential commodities like dal, chini and soaps की क्राइसिस होना शुरू हो जाएगा। ये देखिए सभी पेट्रोल पंप में बहुत लंबा लाइन लगा हुआ है और हम आपको जूम करते हैं। मेरा पीछे में पूरा I've been standing here nearly more than 1 hour, but still I have to go long line. See, ऐसा हालात हो चुका है शिलोंग का सभी पेट्रोल पंप में, और पूरा पेट्रोल पंप ही खाली हो जाएगा अगर 3-4 दिन 5 दिन तक ये जोराबट में ब्लॉक चलता रहा तो। This is the situation in every petrol pump in Shillong. So